হেল্ল' ফ্ৰেণ্ডছ, এয়া মই এতিয়া চিয়াজুলি টি ষ্টেটত আছোঁ। এইফালে কলঘৰটো আছে, মই দেখাই দিছোঁ। মোৰ আগৰ ব্লকত মই কৈছিলোঁ এই বাগানৰ পৰিৱেশটো অলপ দেখাম বুলি। এয়া বাগানৰ পৰিৱেশটো এইফালে আছে কলঘৰটো। আহক, আপোনালোকে মোৰ লগে লগে চাই যাব। এয়া চিয়াজুলি বাগানৰ কলঘৰটো। এফালে লিখা আছে বৰ্ডত চিয়াজুলি টি ষ্টেট। এয়া মানুহ কামলৈ গৈ আছে, মই দেখাই আছোঁ আপোনালোকক গোটেই বাগানটো। এফালে এতিয়া গৈছোঁ লীলাবাৰী, লখিমপুৰ টাউন যাব পাৰে এফালৰ পৰা লীলাবাৰী এয়াৰপৰ্ট। আৰু এফালে আছে গুম নদী, চীনাতলী বাগান। এয়া গাড়ী আহি আছে, এতিয়া মই গৈ আছোঁ বাগানৰ ভিতৰলৈ, মানে অলপ দেখাই আছোঁ আপোনালোকক চাব। এয়া মই এতিয়া চিয়াজুলি বাগানত আহিছোঁ। এয়া চাওক, বাগানৰ ভিতৰৰ পৰা মই দেখাইছোঁ, মোৰ পিছফালে এইটো পাহাৰখন দেখিছে, ইমান সুন্দৰ পাহাৰ চাওক, মানে ডাৱৰ ডাৱৰে আৱৰি ধৰিছে পাহাৰখন, ইমান ধুনীয়া লাগিছে। এফালে মই গোটেই বাগানখন এবাৰ ঘূৰাই দেখাই দিছোঁ কেমেৰাটো। চাওক, মানে বতৰ বেয়া গতিকে মই এনেই অলপ ওলাই যাওঁ বুলি ওলাই আহিলোঁ ভাগিনৰ লগত, ভিডিঅ' অলপকে বনাওঁ বোলো। তাকে চাওক, এয়া মই পাহাৰখন দেখি ভিডিঅ'টো মানে ইয়াতে বনাওঁ বুলি ল'লোঁ। গুম নদী চক, পানী বৈ গৈ আছে, বৰষুণৰ বতৰ। এফালে এবাৰ দেখাই দিছোঁ পৰিৱেশটো। এইটো ছাইডে যায় চীনাতলী বাগান আৰু লীলাবাৰী হৈ লখিমপুৰ টাউনলৈ যায় এই ছাইডে। এফালে দেখাইছোঁ গৰুবোৰ নিজৰ ঘৰলৈ বুলি উভতিছে। এফালে চাওক, ঘৰলৈ বুলি এতিয়া গৰুবোৰ উভতিছে, আন্ধাৰ হৈ আহিছে, তথাপিতো কেমেৰাত পোহৰে হৈ আছে, বাৰু পোহৰে দেখাইছে কিন্তু বহুত ডাৱৰ চাওক, ওপৰত ডাৱৰ কেনেকৈ বৰষুণ দিব। এতিয়া ইয়াৰ পৰা আৰু আগলৈ নেযাওঁ, মই ইমানডখৰিয়ে দেখাইছোঁ, প্ৰতিবাৰে মই ইমানডখৰিলৈকে আহোঁ। তাকে এতিয়া যাওঁ ঘৰলৈ বুলি উভতোঁ। ইমান সুন্দৰ এইখনেই গুম নদী, গুম নদী পানী বেছি নাই বাৰু, এতিয়া বৰষুণৰ বতৰ যদিও পানী বহুত কম আছে, এয়া পানী বৈ আহি আছে বাগানৰ মাজেদি। এয়া